ৱেলকাম বেক টু দ্য ক্লাছ আমি যেতিয়া লেতেৰা শিকিব যাম যিহেতু আজি মই লেটাৰিঙৰ বিষয়ে অকণমান ক'ম ত' তাৰ আগতে আমি চিটৰ বিষয়েও জানিব লাগিব কাৰণ যিটো ছিটত আমি ড্ৰ কৰিম সেই চিটটোৰ বিষয়ে অলপ আমি জানিবলগীয়া থাকে ত' প্ৰথমত তুমি চিটটোৰ বিষয়ে জানিব লাগিব যিটো নেকি আমাৰ বিৰ' অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ডে স্পেচিফাই কৰি দিছে য'ত নেকি আমি কেনেকুৱা ধৰণৰ চিটবিলাক ইউজ কৰিব পাৰোঁ এইবিলাক যিবিলাক এ নট এ ৱান এ ফাইভলৈকে যিবিলাক ডাইমেনশ্যনছ দিয়া আছে সেইবিলাক আমি ইয়াত ব্যৱহাৰ কৰিব পাৰিম

সেইটো লিখা আছে ইয়াত ফল্ডিং মাৰ্ক আৰু ফল্ডিং মাৰ্কৰ লগতে তোমাৰ ইপিনে যিটো তোমাৰ মাৰ্জিন থাকিব মাৰ্জিন লাইনটোৰ লগত তোমাৰ চেণ্টিমিটাৰ এৱে আমি কি কৰিব লাগিব এটা বাউণ্ডেৰী লাইন বা বৰ্ডাৰ লাইন এটা আমি দিব লাগিব যিটো নেকি তোমাৰ লেফ্ট চাইড লেফ্ট চাইডে কিমান থাকিব যিটো ট্ৰিমিং চাইড থাকিব তাৰ পৰা তোমাৰ চেণ্টিমিটাৰ ৰাইট চাইডে থাকিব তাৰপিছত তোমাৰ ইয়াৰ পৰা ইপিনে তুমি দেখিব পাবা যিটো ৰাইট চাইডে তোমাৰ কিমান থাকিব টেন চৰি টেন এম এম থাকিব চেণ্টিমিটাৰ নহয় এম এমত থাকিব ত' এই গোটেইখিনি তোমাক ইয়াত জানিবলগীয়া আছে চ' এইখিনি বস্তু তোমাক যেতিয়া ডাইমেনশ্যনৰ ক্ষেত্ৰত কোৱা হ'ব ত' প্ৰপাৰলি ডাইমেনশ্যনখিনি তুমি চাব লাগিব যে এইটো ট্ৰিম চাইজ হয় নে আন ট্ৰিম চাইজ হয় চ' ট্ৰিম চাইজ হ'লে সেইটো বস্তুটো তুমি চাব লাগিব আৰু আন ট্ৰিম হ'লে সেই হিচাপত তুমি বস্তুখিনি কৰিব লাগিব এতিয়া তাৰ লগতে আহিব তোমাক কি টাইটেল ব্লক মেইন যিটো ইম্পৰ্টেণ্ট হয় এইটো ড্ৰয়িং শ্বিটৰ সেইটো হ'ল টাইটেল ব্লগ চ' টাইটেল ব্লগটো চবেই এইটো আঁকিবই লাগিব ত' তাৰ তাৰ আগতে আমি দেখি লৈছো যে যিটো মিনিমাম উইথ হয় ওপৰৰ পিনে যিটো ট্ৰিমিং চাইজৰ কাৰণে ইয়াত দিয়া আছে সেইখিনি তোমালোকে চাই ল'বা এইখিনি আগৰ ক্লাছতো এইখিনি আলোচনা কৰা গৈছে আজি আমি আলোচনা কৰিম যে টাইটেল ব্লগটো কেনেকে বনাব লাগে ইয়াৰে একচুৱেল ডাইমেনশ্যনখিনি কি হয় সেই বস্তু আমি জানিব বিচাৰিম আজি স্পেচ ফৰ দ্য টাইটেল ব্লগ মাষ্ট বি প্ৰভাইডেড ইন দ্য বটম ৰাইট হেণ্ড ত' কি কৈছে যে তোমাৰ এই যিটো ট'টেল ড্ৰয়িং শ্বিটটো হ'ব ইয়াৰে সৌ পিনৰ কি তলত একেবাৰে তলত ইয়াত কি হ'ব লাগে টাইটেল ব্লকটো হ'ব লাগে চ' কেনেকুৱা হয় ইয়াত দেখিছা তোমালোকে টাইটেল ব্লকটো হ'বৰ কাৰণে তোমাৰ ইয়াৰ যিটো ডাইমেনশ্যনটো হ'ব যে ইয়াৰ যিটো লেংথ হ'ব লেংথ হ'ব ওৱান এইট্টি ফাইভ মিলিমিটাৰ লগতে ইয়াৰ যিটো উইথটো হ'ব ওপৰৰ পিনে যিটো হাইটটো হ'ব সেইটো হ'ব কিমান ছিক্সটি ফাইভ চ' আমাৰ লেংথ আৰু ট'টেল লেংথ আৰু ট'টেল হাইটটো আমি ইয়াত পাই গ'লোঁ এতিয়া এই হাইটটোক আকৌ ডিফাৰেঞ্চিয়েট কৰা হৈছে য'ত নেকি তোমাৰ টুৱেণ্টি ফাইভ তুমি লেফ লেফ্ট চাইডে দেখিলে গম পাবা যে টুৱেণ্টি ফাইভৰ এটা ৰেক্টেংগল বনাইছে যিটো নেকি কি কৰিছে ইন বিটুইনত দহ দহ মিলিমিটাৰকৈ দুটা ভাগ কৰিছে আৰু তাত আমি কি শ্ব' কৰিব লাগিব স্কেলটো শ্ব' কৰিব লাগিব যে আমি কোনটো এংগল অফ প্ৰজেকচন মেথডত বা কোনটো এংগল অফ ড্ৰয়িং মেথডত কৰিছোঁ ফাৰ্ষ্ট এংগল মেথডত কৰিছোঁ নে থাৰ্ড এংগল মেথডত কৰিছোঁ এই বস্তুটো আমি ইয়াত লিখিব লাগিব চ' অবভিয়াছলি ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড মতে আমি কি কৰিব লাগিব থাৰ্ড এংগল মেথডত কৰিব লাগিব তাৰপিছত ইয়াত তোমালোকে লিখিব পোৱা নেম অফ দ্য ফৰ্ম ইয়াত তোমালোকে কি লিখিবা বাক্সা পলিটেকনিক বুলি লিখিবা ইয়াত যিটো নেম অফ দ্য ফৰ্ম আছে ইয়াত নিজৰ নিজৰ পলিটেকনিক লিখিলেই হ'ব এগেইন তুমি ৰাইট চাইডে আহিলে কি কৰিব পাবা যে টুৱেণ্টি টুৱেণ্টি ফাইভ এণ্ড টেন চিটা কলম পাবা ইয়াৰে টুৱেণ্টি টুৱেণ্টি ফাইভ ফৰ্টি ফাইভ এণ্ড টেন ইজ ফিফটি ফাইভ চেনেকুৱা তিনিটা কলম তুমি কি কৰিব লাগিব ডাইমেনশ্যন কৰি ল'ব লাগিব য'ত নেকি টুৱেণ্টিত য'ত আছে টুৱেণ্টিত তুমি কি দিব লাগিব এনেকৈ ডিজাইন ড্ৰন চেক ষ্টেণ্ডাৰ্ড এণ্ড এপ্ৰভ এনেকুৱাকৈ তুমি কেইটা ভাগ কৰিব লাগিব এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা ছটা ভাগ ইয়াত কৰিব লাগিব আৰু ইয়াত এটা ভাগ থাকিব মানে ট'টেল তোমাৰ সাতটা ভাগ হ'ব হ'লে ইপিনে তোমাৰ ইপিনে ট'টেল ভাগ কেইটা হ'ব সাতটা হ'ব তাৰে প্ৰথম তলৰ পৰা যদি আমি চাওঁ প্ৰথম ভাগটো কিমান হ'ব টুৱেণ্টি আৰু ওপৰৰ পিনে কিমান ছেভেন ছেভেন কৰি বাকী পাঁচটা ভাগ আৰু একদম ওপৰতো কিমান হ'ব টেন য'ত নেকি টেন এম এম আমাৰ নেক্সট ভাগটো হ'ব ত' ইয়াত যিটো ড্ৰয়িং নম্বৰ থাকিব এতিয়া তুমি যি হিচাপত শ্বিট নাম্বাৰ হওক বা ড্ৰয়িং নম্বৰ হওক ইয়াত তুমি দিব পাৰিবা চ' সেই হিচাপত ইয়াত কোনে ডিজাইন কৰিলে যেতিয়া তোমালোকে এইবিলাক প্ৰফেচনেলি কৰিবা তেতিয়া তোমালোকক এইবিলাক কামত আহিব এতিয়া তোমালোকে সদ্যহতে ইয়াত আমি যেতিয়া ক্লাছ ল'ম তেতিয়া আমি কৈ যাম যেতিয়া আমি প্ৰেক্টিকেলি এইবিলাক কৰিম তেতিয়া আমি কৈ যাম যে ইয়াত কি লিখিবা ইয়াত গোটেইখিনি ইয়াত বৰ্তমান দেখিব নালাগে এইবিলাক প্ৰফেচনেলি দেখিবৰ কাৰণে ইউজ কৰা হয় চ' তোমালোকে ডাইমেনশ্যনটোত মন দিবা যেতিয়া তোমালোকে ড্ৰয়িং শ্বিট এটা বনাবা আগতে টাইটেল ব্লকটো বনাব মানে আগতে মানে তুমি কি কৰিব লাগিব এই যিটো মই বাউণ্ডেৰী দেখুৱালোঁ যিটো মই মাৰ্জিন দেখুৱালোঁ এইবিলাক বস্তু আগত তুমি কৰি ল'ব লাগিব তাৰ পিছৰ কামটো হ'ব তোমাৰ এই টাইটেল ব্লকটো বনোৱা এইটো ইয়াৰ পিছতহে তুমি ড্ৰয়িং কৰিব ষ্টাৰ্ট কৰিব পাৰা চ' এতিয়া চোৱা যিহেতু মই লেটাৰিঙৰ বিষয়ে অলপ আলোচনা কৰিম বুলি কৈছিলোঁ চ' লেটাৰিঙৰ বিষয়ে ইয়াত আছে চ' লেটাৰিঙৰ মিনিঙটো কি হয় চব বস্তুৰ আগত মিনিংটো তুমি জানি ল'ব চেষ্টা কৰিবা আৰু ইয়াত যিটো বিৰো অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ডত আই এছত কি বুলি লিখা আছে নাইন থাউজেণ্ড ছিক্স হাণ্ড্ৰেড নাইন কিমান চনৰ এইটো একচেপ্টেড আছিলে টু থাউজেণ্ড ওৱানৰ এইটো কি হয় এইটো ষ্টেণ্ডাৰ্ড হয় ইয়াত যিটো দি আছে আই এছ নাইন ছিক্স জিৰ' নাইন টু জিৰ' জিৰ' ওৱান এইটো হ'ল তোমাৰ এটা ষ্টেণ্ডাৰ্ডৰ নাম দি আছে চ' সেই ষ্টেণ্ডাৰ্ডৰ মতে লেটাৰিঙত কি কৈছে লেটাৰিং অফ টাইটলছ ডাইমেনশ্যনছ নোটছ এণ্ড আদাৰ ইম্পটেণ্ট পাৰ্টিকুলাৰ্ছ অন এ ড্ৰয়িং ইজ কল্ড লেটাৰিং কৈছে যিকোনো ধৰণৰ যিটো ডাইমেনশ্যন লিখোঁ আমি কিবা ছবি বা ড্ৰয়িঙৰ নাম লিখোঁ বা কিবা নোটছ লিখোঁ তাত কি বস্তু কিমান আছে কি যিকোনো ধৰণৰ নোটছ লিখোঁ

বেলেগ ষ্টেইন নহয় বেলেগ কোনো ধৰণৰ যাতে দাগ বাগেৰা নপৰে যিখিনি ড্ৰয়িঙত লাগতিয়াল একদম নিট এণ্ড ক্লিন হোৱা অতিকৈ দৰকাৰী ড্ৰয়িঙৰ কাৰণে ত' তাৰ কাৰণে আহ আমি আৰু কি কৰিব লাগিব চিংগল ষ্ট্ৰক লেটাৰ্ছ বিলাক জানিব লাগিব এতিয়া যে আমি লিখিম যে লিখিম কেনেকে কিছুমান টাইপ কিছুমান চিংগল ষ্ট্ৰক লেটাৰ ডাবল ষ্ট্ৰক লেটাৰ চ' সেইবিলাক আমি চিংগল ষ্ট্ৰক লেটাৰ বিষয়ে যেতিয়া বৰ্তমানৰ যিটো এছাইনমেণ্টৰ মতে তোমালোকৰ ছিংগল ষ্ট্ৰক লেটাৰ লেটাৰত লিখিব দিছে সম্ভৱত ছ' দা বিৰো অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড আই এছ যিটো এই যিটো ষ্টেণ্ডাৰ্ডৰ কথা কৈছিলো এইটোৱে কি ৰিকমেণ্ড কৰিছে আমি যিখিনি আমি লিখিবলগীয়া আছে যিখিনি আমাৰ ড্ৰয়িং শ্বীত লিখিবলগীয়া সেইখিনি আমি কি কৰিব লাগে কেনেকে বুজি লোৱা সেইটো বহুত ইম্পৰ্টেণ্ট হয় চিংগল ষ্ট্ৰকৰ মিনিংটো হল যে চোমালোকৰ যিটো মিছ কনচেপ্ট হ'ব পাৰে সেইটো মই কৈ দিছো আগত তোমালোকে ভাবিবা চিংগল ষ্ট্ৰক মানে হল এনেকে মই যিকোনো বস্তু এবাৰতে কি কৰিব লাগিব ড্ৰ কৰিব লাগে ন সেইটো নহয় ছিংগল ষ্ট্ৰক মানে এইটো নহয় যে তুমি পেন উঠাব নোৱাৰিবা সেই বস্তুটো নকয় কেতিয়াও চিংগল ষ্ট্ৰক মানে হ'ল যে তুমি যি লাইন আঁকিবা এই যিটো মই এম ড্ৰ কৰিছোঁ ইয়াত ইয়াৰে যিকোনো এটা লাইন আঁকা তুমি এবাৰতে আঁকিবা সেই ইয়াৰ অৰ্থ হ'ল এইটোৱে যে তুমি চাপ'জ এমটো এনেকৈ আঁকিবা এনেকে এবাৰ এবাৰেই দিবা মানে যি ড্ৰ কৰিবা এবাৰ লাইনটো এবাৰ দিবা চ' মই পেনটো কেইবাবাৰো উঠাইছো এই লাইনটো এই সম্পূৰ্ণ এমটো ড্ৰ কৰিবৰ কাৰণে চ' তোমালোকে এইটো এই নাভাবিবা যে এমটো ড্ৰ কৰিবৰ কাৰণে যে আমি একেবাৰে একেটা পাকতে লিখিব লাগিব দিছ ইজ নট দ্য মিনিং একচুৱেলি চ' ইয়াৰ মিনিংটো হ'ল যে তুমি যি লাইন ড্ৰ কৰিবা সেইটো এবাৰেই ড্ৰ কৰিবা এনেকুৱাকে অভাৰ ৰাইটিং কৰিব নালাগে ডেট ইজ দ্য মিনিং অফ দিছ পাৰ্টিকুলাৰ লাইন

কেতিয়া কেনেকৈ হয় এটা হ'ল ভাৰ্টিকেল আৰু এটা হ'ল ইনক্লাইন এতিয়া ভাৰ্টিকেল বুলি ক'লে আমি চবেই জানো যিহেতু আমি ক্লাছত আল আলোচনা কৰিছোঁ ভাৰ্টিকেল মানে হ'ল যিটো নেকি ওপৰৰ পৰা তলপিনে এনেকৈ এনেকুৱা হৈ থাকে সেইবিলাক সকলো ধৰণক আমি কি বুলি ক'ম ভাৰ্টিকেল বুলি ক'ম আৰু যেতিয়া ভাৰ্টিকেলৰ পৰা অলপ ইনক্লাইণ্ড হৈ থাকিব মানে অলপ হেলনীয়া হৈ থাকিব তেতিয়া আমি ইয়াক কি বুলি ক'ম ইনক্লাইন বুলি ক'ম তেতিয়া আমি ইনক্লাইন বুলি ক'ম সম্ভৱতঃ চবেই বুজি পাইছা ইনক্লাইন আৰু ভাৰ্টিকেল কি হয় ইয়াৰ পিছত আমি আচ্ছা আৰু এটা কথা কৈ দিছোঁ যে যিবিলাক ইনক্লাইন লেটাৰ্ছ হয় সেইবিলাক সাধাৰণতে কি হয় তোমাৰ পঁয়ত্তৰ ডিগ্ৰী হয় ঠিক আছে আমি বেলেগকৈও লিখিব পাৰিম যদি তোমালোকক কয় ছিক্সটি ডিগ্ৰী ইনক্লাইনটোত লিখা তেতিয়া লিখিব পাৰিবা বাট সাধাৰণতে কি হয় ইনক্লাইন লেটাৰ্ছ লীন টু দ্য ৰাইট মানে সো পিনে দ্য শ্লপ বিং শ্ল'প মানে ইয়াত কি বুজাব এংগল বা হেলনীয়া হৈ থাকে কিমান ছেভেণ্টি ফাইভ ডিগ্ৰী উইথ দ্য হৰাইজেণ্টেল মানে হৰাইজেণ্টেলৰ লগত এতিয়া হৰাইজেণ্টেল বুলি কেনেকুৱা ক'বা হৰাইজেণ্টেল মানে কেনেকুৱা আছিলে আমাৰ পথালি এইপিনে থাকিলে আমি কি বুলি কওঁ শৰাই জেণ্ডেল বুলি কওঁ ইয়াৰ লগত যেতিয়া এংগেল কৰি এনেকে থাকিব এই এংগেলটো যিটো হ'ব এইটো হ'ব তোমাৰ এতিয়া লেটাৰিঙৰ যিটো আছিলে এ আৰু বি চোৱা লেটাৰিং দুটা দুই ধৰণৰ আছিলে এটা লেটাৰিং এ আৰু বি এনেকুৱা ধৰণৰ এতিয়া এ আৰু বি কি বুজাই যে তোমাক এ যিটো ডি লেটাৰিং এত কি বুজাই ডি ইজুৱেল টু এইচ বাই টেন এতিয়া ইয়াত আকৌ ডি কি ডি মানে হ'ল তোমাৰ থিকনেছ অফ লাইন দেখিছা ডি মানে হ'ল থিকনেছ অফ লাইন এতিয়া থিকনেছ বুলিলে আকৌ কি বুজিবা তুমি চোৱা মই পিছপিনে দেখুৱাই দিছোঁ একেলগে যে থিকনেছ বুলিলে তুমি কি বুজা ইয়াত চোৱা এইটো যে ডি দেখিছা ডি মানে হ'ল এইটো আইৰ যিটো খুঁটিটো যিটো হয় এই বস্তুটোৰ যিটো থিকনেছটো এইটো এই বস্তুটোৰ যিটো ডাইমেনশ্যনটো এইখিনিক আমি কি বুলি ক'ম থিকনেছ বুলি ক'ম ইয়াৰ পৰা এইটো যে এইখিনি দেখিছা এনেকুৱা এইখিনি হ'ব কিমান থিকনেছ মানে ডাঠ কিমান ডাঠ হয় সেই বস্তুটো আমি চাম যেনেকৈ মই যদি পাতোঁগৈ এতিয়া চোৱা এই লাইনটোৰ ডাঠ ডাঠটো চোৱা আৰু এই লাইনটোৰ ডাঠটো চোৱা চ' এইটো ডিফাৰেণ্ট নিশ্চয়কৈ চ' এই বস্তুটো যিটো ইয়াৰ এইখিনি যিখিনি দূৰত্ব এইখিনিক আমি কি বুলি ক'ম থিকনেছ বুলি ক'ম চ' এইটো আৰু কাৰ কথা কৈছে আৰু চোৱা আৰু এটা বস্তু জানি লৈছোঁ এইচ এইডছ মানে হ'ল ট'টেল হাইট ট'টেল হাইট অফ এনি লেটাৰ আমি কিহে দিনত কৰিম এইচ ত' আমাৰ যিটো লেটাৰিঙৰ যিটো ষ্টাইল কৰিছে সেইটো এ আৰু বি কৰিছে চ' তাত কি কৰিছে এ ডি ইকুৱেল টু এইচ বাই টেন টু ইয়াত যিটো এইচটো আছে সেইটো হ'ব হাইট আৰু এইটো হ'ব কিমান থিকনেছ ত' এই বস্তু এই দুটা বস্তু কেনেকৈ চেঞ্জ হয় সেই বস্তুৰ ওপৰত ডিপেণ্ড কৰি লেটেৰিং এ আৰু লেটাৰিং বিটো কৰা গৈছে চ' আমি এইবিলাক বিশেষকৈ ইমান আলোচনাও নকৰিম আমি বৰ্তমান সাধাৰণতে কেনেকৈ জাষ্ট ইজিলি লিখিব লাগে সেইখিনি আমি প্ৰথমত শিকিম ঙৰ যিটো হাইট বা যিটো আমি কেপিটেল হাইটটো কিমান হ'ব কিমান চ' ইয়াত কি দিছে ফ'ৰ্টিন বাই ফৰটিন তাৰমানে ৰেচিঅ' কিমান দিছে ফ'ৰটিন ফ'ৰটিন ডিভাইডেড বাই ফৰটিন এই টু ৰেচিঅ'ত কাৰ লগত হাইটৰ লগত ঠিক আছে এই বস্তুটো আমি লিখিব দিছে চ' ইয়াত যেতিয়া তুমি দেখিবা যে যদি লেটাৰিং হাইট কিমান হয় টু পইণ্ট ফাইভ হয় ঠিক আছে তেতিয়াহ'লে তোমাৰ ইপিনে সেইটো তোমাৰ কেপিটেলৰ যদি কেপিটেলৰ টু পইণ্ট ফাইভ হয় তাৰমানে সেইটো ল'ৱাৰ কেচ আমি কৰিব নোৱাৰোঁ কিন্তু যদিও কৈছে যে যদি হাইট অফ কেপিটেল যদি থ্ৰী পইণ্ট ফাইভ হয় তেতিয়াহ'লে তাৰ সেই কেপিটেলটোৰ ল'ৱাৰ কেচ যিবিলাক লেটাৰ হ'ব তাৰমানে কেপিটেল এ আৰু কে স্মল এ যেতিয়া লিখিম তেতিয়াহ'লে স্মল এটো আমি কি লিখিব লাগিব টু পইণ্ট ফাইভৰ লিখিব লাগিব তাৰপিছত কৈছে যে তাৰে মাজত স্পেচিং আমি কিমান ৰাখিব লাগিব এ এ মানে স্পেচিং আমি কিমান ৰাখিব লাগিব পইণ্ট ফাইভ কিমান ৰাখিব লাগিব এম এম তাৰমানে আমি প্ৰত্যেকটো লেটাৰৰ মাজত পইণ্ট ফাইভ এম এমৰ স্পেচিং ৰাখিব লাগিব তাৰপিছত কি দিছে মিনিমাম স্পেচিং অফ বেজ লাইনছ বেজ লাইনছ মানে যিবিলাক আমাৰ মেইন লাইন বিলাক হ'ব বেজত থকা যিবিলাক লাইন হ'ব সেইবিলাকৰ মাজত মিনিমাম স্পেচিং কিমান হ'ব এইটো হ'ব লাগিব মিনিমাম স্পেচিং বিটুইন ৱৰ্ডছ শব্দৰ মাজত আৰু মানে এটা এটা লেটাৰৰ মাজত যিটো দূৰত্ব সেইটো বেলেগ হা শব্দ হ'ল যেনেকে মিনিমাম স্পেচিং বিটুইন ৱৰ্ডছ ইয়াত চাৰিটা শব্দ আছে নহয় চ' এইকেইটা বেলেগ আকৌ এছ আৰু পিৰ মাজত যিটো স্পেচ আছে সেই স্পেচটো বেলেগ চ' এই বস্তুটো আমি মনোযোগ দিব লাগিব আৰু বাকী থিকনেছটো আমি পালোঁৱেই থিকনেছটো তেতিয়া কি হ'ব লাগিব ডি কিমান হ'ব লাগিব ওৱান পইণ্ট এইট আৰু কিমান হয় এইটো ওৱান বাই ফৰটিন তাৰমানে কৈছে যে প্ৰথমত তোমাৰ যদি ফৰটিন বাই ফ'ৰটিন হয় তাৰমানে হাইটটো যিমান ল আমি সিমানে ধৰিম তেতিয়া হা আকৌ কৈছে যে ওৱান বাই ফৰটিন অফ এইচ ট'টেল হাইট যিমান হ'ব তাৰে চৈধ্য ভাগৰ একভাগ কিমান হ'ব থিকনেছ অফ লাইন তাৰমানে যিটো আখৰ হ'ব আখৰৰ ডাঠ কিমান হ'ব কিমান ডাঠৰ আখৰ হ'ব সেইটো হ'ব এনেকুৱা ধৰণৰ ফৰ্মুলাৰে আমি ওলাব লাগিব তো তোমালোকে এইটো কিতাপত চালে ভালদৰে বুজি পাবা এতিয়া মই অলপ ষ্টাৰ্ট কৰি দিছোঁ আৰু ইয়াত লিখনিখিনি তোমালোকে চাব পাৰা কিছুমান লেটাৰৰ কাৰণে অলপ বেলেগ ধৰণৰ তোমাৰ এই নিয়ম কিছুমান আছে যেনেকৈ ইয়াত এ এইটো লিখিবা কেনেকৈ ইপিনে ওপৰৰ পিনে তোমাক যিকেইটা লিখি মানে যদি তোমাক কয় যে ছেভেন বাই ফৰ তুমি কৰা সেইটো হ'ব তোমাৰ ৱেইথ ত' ইপিনে আমি যদি সাত ঘৰ যাওঁ ইপিনে আমি কিমান চাৰি ঘৰ যাব লাগিব সেই কথাটো ইয়াত ক'ব বিচৰা হৈছে চ' এনেকে তোমাক যিকোনো ধৰণৰ দিব পাৰে আৰু এইযোৰ হাইটটো যে দিব সেই হাইটটোত মই যে ছেভেন লিখিছো ইয়াৰ অৰ্থ এইটো হ'ল যে আমি ইপিনে সাত ঘৰ যাব লাগিব আৰু ইপিনে চাৰি ঘৰ আহিব লাগিব ইয়াৰ অৰ্থ এইটো বুজোৱা নাই যে সেইটো নহয় তোমালোকক যদি কোৱা হয় যে এই ইয়াৰে যিটো দৰ্শ এইটো টুৱেণ্টি এম এম কৰা টুৱেণ্টি এম এম কৰিলে যদি তুমি ছেভেন ইচ টু ফ'ৰ ৰেচি কৰিব বিচৰা তেনেহলে টুৱেণ্টিক তুমি সাতটা ভাগ কৰি ইয়াত তেনেকে সাতটা বনাব পাৰা যদিহে তোমাক ছেভেন ইচ টু ফ'ৰ ৰেচিঅত লিখিব দিয়ে সেই কথাটো ইয়াত কব বিচৰা হৈছে এগেইন এতিয়া এইবিলাক বাকী লিখনিখিনি বুজিব পাৰিবা চোৱা কিছুমান লেটাৰ সৰুতে শেষ হৈ গৈছে যেনেকে আই লেটাৰটো জে লেটাৰটো আকৌ এম লেটাৰটো কিমান বহল হৈ গৈছে ডাব্লিউ লেটাৰটো কিমান বহল হৈ গৈছে তো এনেকুৱা ধৰণৰ কিছুমান লেটাৰ আছে যিবিলাকৰ নেকি অলপ নিয়মটো সুকীয়া এ বি চি ডিৰ কাৰণে কি কৰিছে ছেভেন ইজ টু ওৱানত লিখিছে ওৱান তাৰমানে এইটো ক'ব বিচৰা হৈছে ওপৰ পিনে সাত ঘৰ গৈছে কিন্তু ইপিনে এক ঘৰতে ক্লিয়াৰ কৰি দিছে সেই কথাটো কোৱা হৈছে চ' কিছুমান লেটাৰৰ কাৰণে এনেকুৱা লিখিব লাগে চ' এইখিনি বস্তু তোমালোকে যেতিয়া প্ৰেক্টিচ কৰিবা প্ৰেক্টিচ কৰিলে এইখিনি ক্লিয়াৰ হৈ যাব থেংক ইউ চ' মাছ